দীর্ঘদিন ধরে আমরা দাবি করছি। এখানে অস্ট্রেলিয়া, লন্ডন, বিভিন্ন দেশে বাংলা ভাষাকে সহযোগী ভাষা হিসাবে স্বীকৃতি দিয়েছে, কিন্তু আসাম সরকার সেটা কোনো অবস্থায় মানছে না। জনসাধারণ যাদের পপুলেশন মাত্র 4%, আমরা 30% পপুলেশন, সেই বড় ভাষাকে স্বীকৃতি দিয়ে দেওয়া হয়েছে সরকারি ভাষা হিসাবে। আসাম বিধানসভায় অসমীয়া বড়, সমস্ত এমএলএদের সাইনবোর্ড অসমীয়া বড়, কিন্তু বাংলা ভাষাকে আজ পর্যন্ত স্বীকৃতি দেওয়া হয়নি। নমস্কাৰ, এই বিশেষ সম্প্ৰচাৰ মাজুলী আপোনালোকক স্বাগতম। মই প্ৰাঞ্জল। প্ৰদীপ দত্ত ৰয় এজন অতি বিতৰ্কিত ব্যক্তি। বৰাকৰ এই ব্যক্তিগৰাকীয়ে বাৰে বাৰে বিতৰ্কৰ সূত্ৰপাত কৰিলে। অসমীয়াৰ বিৰুদ্ধে মাত মতা, বিভিন্ন ষড়যন্ত্ৰত লিপ্ত হোৱা, অসমীয়াৰ বিৰুদ্ধে গৈ বিভিন্ন কথা কোৱা, এইবোৰ তেওঁৰ নিত্য নৈমিত্তিক আচৰণ। এইগৰাকী প্ৰদীপ দত্তৰ এটা সময়ত কি কি কৰা আছিল আপোনালোকৰ হয়তো মনত আছে। বৰাকত যেতিয়া অসমীয়া হোৰ্ডিং আঁৰি দিয়া হৈছিল, সেই অসমীয়া হোৰ্ডিং মুচি পেলাইছিল, ফালি পেলাইছিল প্ৰদীপ দত্তৰ নেতৃত্বত একাংশই। ইমানেই তেওঁ অসমীয়াক বেয়া পায়, ইমানেই তেওঁ অসমীয়া ভাষাক ঘীণ কৰে। এইগৰাকী প্ৰদীপ দত্তৰ এনে আচৰণত ইতিমধ্যে ক্ষোভিত জনসাধাৰণ, বহুলোকে অসন্তুষ্টি প্ৰকাশ কৰিছে। তেওঁক সতৰ্কবাণীও জাৰি কৰা হৈছিল, কিন্তু সেই সতৰ্কবাণীৰ পাছতো তেওঁ গুৰুত্ব নিদিয়ে। প্ৰদীপ দত্তৰয়ে এই আচৰণবোৰ স্বাভাৱিকতেই পূৰ্বৰ দৰেই কৰি আছে, যেন কেৰাপেই নকৰে কাকোকে। অসমত আছে, অসমীয়াৰ বিৰুদ্ধে মাত মাতি থাকে, আৰু অসমীয়াৰ বিৰুদ্ধে মাত মতাৰ পাছতো তেওঁৰ বিৰুদ্ধে কোনো একশ্যন লোৱা নহয়। ইয়াৰ পূৰ্বে অৱশ্যে তেওঁ বিজেপিত আছিল, যেতিয়া সেই সময়তে বিজেপিৰ পৰা তেওঁ বহিষ্কৃত হৈছিল। আৰু সেইগৰাকী প্ৰদীপ দত্তৰয়ে আকৌ এবাৰ বিস্ফোৰণ ঘটাইছে। প্ৰদীপ দত্তৰয়ে এইবাৰ নিজৰ মনৰ অসন্তুষ্টি প্ৰকাশ কৰিছে, অসমত বড়ো ভাষাক ৰাজ্যৰ দ্বিতীয় এটা ভাষা হিচাপে মৰ্যাদা দিয়াক লৈ। বড়ো ভাষাক ৰাজ্যৰ দ্বিতীয়টো চৰকাৰী ভাষা হিচাপে কিয় মৰ্যাদা দিব, এই কথা প্ৰদীপ দত্তৰয়ৰ। আপোনালোকে সকলোৱে জানে যে বড়ো ভাষাক বহুত সন্মান দিয়া হৈছে, অসম বিধানসভাতো সন্মান দিয়া হৈছে। অসম বিধানসভাত ধুনীয়াকৈ অসম বিধানসভা বুলি অসমীয়া, ইংৰাজী আৰু বড়ো ভাষাত লিপিবদ্ধ থকা আমি দেখিবলৈ পাইছোঁ, সেইবোৰ জিলিকি আছে। আৰু বড়ো ভাষাক মৰ্যাদা সহকাৰে এতিয়া স্থান দিয়া হৈছে, তাতেই নাৰাজ এইগৰাকী প্ৰদীপ দত্তৰয়। এখানে অস্ট্রেলিয়া, লন্ডন, বিভিন্ন দেশে বাংলা ভাষাকে সহযোগী ভাষা হিসাবে স্বীকৃতি দিয়েছে, কিন্তু আসাম সরকার সেটা কোনো অবস্থায় মানছে না। অথচ বড় জনসাধারণ যাদের পপুলেশন মাত্র 4%, আমরা 30% পপুলেশন, সেই বড় ভাষাকে স্বীকৃতি দিয়ে দেওয়া হয়েছে সরকারি ভাষা হিসাবে। আসাম বিধানসভায় অসমীয়া বড়, সমস্ত এমএলএদের সাইনবোর্ড অসমীয়া বড়, কিন্তু বাংলা ভাষাকে আজ পর্যন্ত স্বীকৃতি দেওয়া হয়নি সহযোগী ভাষা হিসাবে। তবে আসামের আরো একটা জেলা আছে যারা আমাদের এই নতুন রাজ্যে ঢুকতে চায়, সেগুলো আমরা এখন এইসব আলোচনায় যাচ্ছি না। কিয় দিব বড়ো ভাষাক এই মৰ্যাদা, কিয় দিব বড়ো ভাষাক ইমান উচ্চ খাপত স্থান? হিংসা হৈছে প্ৰদীপ দত্তৰয়ৰ। প্ৰদীপ দত্তৰয় সহ্য কৰিব পৰা নাই। নাজানো ইয়াত প্ৰদীপ দত্তৰয়ৰ কিবা ৰাজনীতি আছে নেকি, নাজানো ইয়াত কিবা ষড়যন্ত্ৰ আছে নেকি, কিন্তু তেওঁ যিখিনি সংবাদমেলত বক্তব্য দিলে, সেই সংবাদমেলৰ বক্তব্যই কিন্তু আকৌ এবাৰ ৰাজ্যত হিংসাৰ এক পৰিৱেশৰ সূচনা কৰিবলৈ গৈ আছে, যিটো কোনেও কেতিয়াও কামনা নকৰে। আমাৰ অসম শান্তিপূৰ্ণ স্থান, ইয়াত সকলোৱে শান্তিৰে থাকক, সকলোৱে উন্নতি কৰক, সেইটোৱে কামনা। কিন্তু প্ৰদীপ দত্তৰয়ৰ দৰে একাংশ ব্যক্তিয়ে সামূহিক বা সমূহীয়া উন্নয়ন নিবিচাৰে, সৰ্বজনৰ উন্নয়ন নিবিচাৰে, সকলো জাতি জনগোষ্ঠীৰ সৈতে উন্নয়ন নিবিচাৰে, যাৰ বাবে বড়ো ভাষাক মৰ্যাদা দিয়াক লৈ ক্ষুণ্ণ এইগৰাকী প্ৰদীপ দত্তৰয়। প্ৰদীপ দত্তৰয়ে কৈছে, বড়ো ভাষাক কিয় মৰ্যাদা দিছে, তাতকৈ বঙালী ভাষাক মৰ্যাদা দিব লাগিছিল। বঙালী ভাষী লোক অসমত 30% আছে বুলি তেওঁ দাবী কৰিছে, আৰু সেয়েহে বড়ো নহয় অসমীয়াৰ পাছতেই বড়ো ভাষাক ৰাজ্য ভাষাৰ মৰ্যাদা দিব লাগিছিল।
কিন্তু সেইটো নকৰাৰ বাবে তেওঁ ক্ষুণ্ণ হৈ পৰিছে, তেওঁ খুব উজাৰিছে। কিন্তু বড়ো ভাষাক এনেধৰণে স্থান দিয়াত তেওঁ কিয় ইমান বেয়া পাইছে সেই প্ৰশ্ন বহুতেই উত্থাপন কৰিছে। কিয় প্ৰদীপ দত্ত ৰয়ে সংবাদ মেলৰ সম্বোধন কৰিবলগীয়া হ'ল, কিয় প্ৰদীপ দত্ত ৰয়ে এনেধৰণৰ অতি স্পৰ্শকাতৰ বিষয়ত মাত মাতিবলৈ সাহস পালে, এইবোৰ বিষয়ত সাধাৰণতে কোনেও মাত মাতিব নালাগে, এইবোৰ প্ৰতিটো জাতি জনগোষ্ঠীৰ উন্নয়নৰ বিষয়, ইয়াত কিয় প্ৰদীপ দত্ত ৰয়ে এটা নিৰ্দিষ্ট ভাষাক টাৰ্গেট কৰি ল'লে? বঙালী ভাষা কোৱা মানুহ বহুত আছে অসমত, স্বাভাৱিকতে আছে, তেওঁলোককো সন্মান কৰিব লাগে। সমান্তৰালভাৱে আন এটা জাতিৰ তুলনা কৰি বা আন এটা জাতিৰ সৈতে তুলনা কৰি মন্তব্য দিয়াটো কিমান সমীচীন? কোনো জাতি জনগোষ্ঠীক অপমান কৰাটো সহ্য নহয়, সেয়া লাগিলে অসমীয়াই হওক, বড়োৱে হওক, বঙালীয়ে হওক বা আন কিবাকিবি নহওক কিয়, কোনো জাতিক বিশেষকৈ নিৰ্দিষ্ট কৰি টাৰ্গেট কৰি কথা কোৱাৰ অধিকাৰ কাৰো নাই। কিন্তু প্ৰদীপ দত্ত ৰয়ে সেই কাম আকৌ এবাৰ কৰিলে। বড়ো ভাষাক যি মৰ্যাদা দিয়া হৈছে সেই মৰ্যাদাৰ কথা কৈ কিয় দিব লাগে বুলি তেওঁ এক প্ৰকাৰ যেন প্ৰশ্নহে উত্থাপন কৰিলে। কিয় কিয় এনে আচৰণ, কিয় হঠাৎ এনেধৰণে প্ৰদীপ দত্ত ৰয়ে সৰব হৈ পৰিছে? ইয়াতো ক'ৰবাত কিবা ৰাজনীতি আছে নেকি, থাকিব পাৰে নেকি, আমি একো নাজানো, এয়া প্ৰশ্ন জনসাধাৰণলৈ এৰিছোঁ। এইখিনি সম্প্ৰচাৰ আপোনালোকৰ বাবে লৈ আহিলোঁ। নমস্কাৰ।